অসমীয়া বিৰোধী সংগঠনৰ অসমীয়া বিৰোধী নেতাই কি বক্তব্য ৰাখিছে তাৰ প্ৰতিক্ৰিয়া প্ৰকাশৰ মই প্ৰয়োজন অনুভৱ কৰা নাই কিন্তু এই কথাটোও সঁচা যে লোকপিয়লত আমি মাতৃভাষাটো অসমীয়া নিলিখিলে অসমীয়াটো সংখ্যালঘু হৈ যাব এই ব্লেকমেইলিংটো অসমীয়া জাতিক বহু বছৰ ধৰি বহু দশক ধৰি কৰি অহা হৈছে একাংশ লোক আছে অসমত এনেকুৱা আজি বিচাৰে যে গোটেই অসমীয়া জাতিটো তেওঁলোকৰ ওচৰত নতমস্তক হৈ থাকক এইকাৰণেই যাতে তেওঁলোকে লোকপ্ৰিয়লত নিজৰ মাতৃভাষাটো অসমীয়া বুলি লিখি থাকে এই ব্লেকমেইলিংটোৰ পৰা অসমীয়া জাতিটো উদ্ধাৰ পাব লাগিব কোনোবাই অসমীয়া মাতৃভাষা বুলি লিখক বা নিলিখক বাস্তৱ সত্যটো আমি অনুধাৱন কৰিব পাৰিব লাগিব যে অসমত অসমৰ খিলঞ্জীয়া মানুহ সংখ্যালঘুত পৰিণত হ'বলৈ গৈ আছে আৰু এইটো সঁচা কথা আজি নহ'লে এটা দশকৰ পিছত বা দুটা দশকৰ পিছত বা তিনিটা দশকৰ পিছত অসমীয়া মানুহ অসমতে সংখ্যালঘুত পৰিণত হ'বই কাৰণ অবাধ গতিত অবৈধ বিদেশীৰ প্ৰৱজন আৰু জনসংখ্যাৰ ব্যাপক বিস্ফোৰণে অসমত জনগাঁথনিৰ পৰিৱৰ্তন কৰি পেলালে এইটো সঁচা কথা অসমৰ বহুকেইখন জিলাত খিলঞ্জীয়া মানুহ এতিয়া সংখ্যালঘুত পৰিণত হৈ গ'লেতো সঁচা কথা গতিকে কোনোবা অসমীয়া বিৰোধী নেতাই আমাক সোঁৱৰাই দিবলৈ প্ৰয়োজন নাই আমি খিলঞ্জীয়া মানুহে নিজেই কথাটো উপলব্ধি কৰিব লাগে যে অসমীয়া ভাষাটো সংখ্যালঘুত পৰিণত হ'বলৈ গৈ আছে অসমৰ খিলঞ্জীয়া মানুহ সংখ্যালঘুত পৰিণত হ'বলৈ গৈ আছে আৰু এছাম অসমীয়া বিদেশী চক্ৰই সদায় বিচাৰিছে যে আমি তেওঁলোকৰ যাতে হাতে ভৰিৰে ধৰি থাকোঁ তেওঁলোকক আমি আমাৰ মূৰৰ ওপৰত যাতে তুলি ৰাখোঁ এই ব্লেকমেইলিংটোতে যে অসমীয়া ভাষাটো তেওঁলোকে নহ'লে মাতৃভাষা বুলি নিলিখিব ছাত্ৰ সন্থাই ইয়াৰ পৰা পৰিত্ৰাণৰ উপায় বিচাৰিছোঁ আৰু সেইকাৰণে অসম চুক্তিৰ ছয় নং দফাৰ জৰিয়তে যি সাংবিধানিক ৰক্ষা কবচৰ কথা কোৱা হৈছে বিপ্লৱ কুমাৰ শৰ্মা সমিতিৰ প্ৰতিবেদনৰ এক অন্যতম পৰামৰ্শ হৈছে ভাৰতবৰ্ষৰ সংবিধান সংশোধন কৰি অসমৰ ৰাজ্যভাষা আইনখনক চিৰকালৰ কাৰণে স্থায়িত্ব প্ৰদান কৰিব লাগে কাৰণ ভাৰতবৰ্ষৰ সংবিধানৰ তিনিশ সাতচল্লিছ নং অনুচ্ছেদত কোৱা আছে এ এখন ৰাজ্যৰ এটা বৃহৎ জনসমষ্টিয়ে যদি বিচাৰে যে তেওঁলোকে কোৱা ভাষাটো ৰাজ্যখনৰ মাতৃভাষা হ'ব লাগে তেতিয়াহ'লে সেই ভাষাটোক ৰাষ্ট্ৰপতিয়ে সেই ৰাজ্যখনৰ ৰাজ্যভাষা হ'ব লাগে তেতিয়াহ'লে ৰাষ্ট্ৰপতিয়ে সেই ভাষাটোক ৰাজ্যভাষা হিচাপে স্বীকৃতি দিবলৈ অধিসূচনা জাৰি কৰিব পাৰে ভাৰতবৰ্ষৰ অনুচ্ছেদৰ তিনিশ সাতচল্লিছত এইটো কথা কোৱা আছে গতিকে সেই দিনটো বেছি দূৰত নাই যেতিয়া এনেকুৱা কোনো অসমীয়া বিৰোধী নেতাই অসমীয়া বিৰোধী সংগঠনে অসমত আন এটা ভাষাও গোটেই অসমতে ৰাজ্য ভাষা হ'ব লাগে বুলি দাবী উত্থাপন কৰিব সেইকাৰণে আমি ছাত্ৰ সন্থাই কৈছোঁ যে অসম চুক্তিৰ ছয় নং দফাৰ জৰিয়তে যি সাংবিধানিক ৰক্ষা কবচ আমি বিচাৰিছোঁ তাত আমি এই কথাটো দাবী কৰিছোঁ যে ভাৰতবৰ্ষৰ সংবিধান সংশোধন কৰি অসমত অসমীয়া ভাষাটো যাতে চিৰকালৰ কাৰণে ৰাজ্যভাষা হৈ থাকে বি টি আৰত বড়ো বৰাক উপত্যকাত বঙালী যিধৰণে এতিয়া আছে আৰু তাৰ কাৰণে সংবিধানৰ সংশোধনৰ প্ৰয়োজন আছে তেতিয়া অসমত খিলঞ্জীয়া মানুহ সংখ্যা গুৰুৱেই হওক সংখ্যালঘুৱেই হওক অসমীয়া ভাষী সংখ্যা গুৰুৱেই হওক সংখ্যালঘুৱেই হওক অসমৰ ৰাজ্যভাষাত কোনোদিন হেৰ ফেৰ নহ'ব আৰু এনেকুৱা ধৰণৰ মন্তব্য কৰি এই সংগঠনসমূহে নেতাসমূহে বুজাই দিছে যে তেওঁলোক বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াটোৰ সৈতে কোনোদিন জিন যাব পৰা নাই তেওঁলোক অসমীয়া বিদ্বেষী তেওঁলোক খিলঞ্জীয়া মানুহৰ বিৰোধিতা কৰে আৰু এনেকুৱা অসমীয়া বিৰোধী শক্তিসমূহক অসমৰ ৰাইজে চিনি পাব লাগিব আৰু এনেকুৱা শক্তিসমূহক অসমৰ পৰা পুলিয়ে পোখাই উৎখাত কৰিব লাগিব